লাগিছে, ইমান এটা আশা কৰা নাছিলোঁ, তেওঁ ভালেই হৈছে, যিটো আশা কৰা নাছিলোঁ সেইটো পাইছোঁ, ভাল লাগিছে আৰু। কি পাইছে? ডিষ্টিংচন পাইছোঁ, ছটাতে পাইছোঁ, ভাল লাগিছে, ইমান ভাল ৰিজাল্ট। মই মানে ৰিজাল্টৰ পিছত মা দেউতাক ধন্যবাদ দিছোঁ, বিশেষকৈ স্কুলৰ ছাৰ বাইদেউহঁতে বহুত সহায় কৰিছে, আৰু ওচৰ ঘৰীয়া মানুহ খুৰাহঁত চবেই, মামা চবেই ছাৰহঁতক ধন্যবাদ দিছোঁ। দেউতাই কি কৰে? দেউতাৰ খেতি কৰে, বাগান আছে। কোনখন স্কুলত পাছ কৰিছে? বিকৰা হায়াৰ ছেকেণ্ডেৰী। কি হ'ব বিচাৰে তোমাৰ এম কি? মই প্ৰথমতে এজন ভাল মানুহ হৈ গঢ়ি উঠিব বিচাৰোঁ, তাৰপিছত টিচিং লাইনত যাব বিচাৰোঁ। টিচিং? হয়।